বন্ধু সকল মমতা ধারাবাহিকখনৰ আজিৰ খণ্ডটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱা খণ্ডত আমি দেখিবলৈ পাওঁ যে নীলে ৰাহিক তাইৰ বিয়াৰ কথা কয়। এতিয়া বাৰু ৰাহিয়ে নীলক যে ভাল পায় এই কথাটো বাৰু কৈ দিব নেকি? জানিবলৈ পাব আপোনালোকে মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটিত। আৰু এতিয়াৰ পৰা আপোনালোকে মমতা ধাৰাবাহিকখনৰ জুলিৰ চৰিত্ৰত ইতি ফুকনৰ পৰিৱৰ্তে সুকন্যা ৰাজগুৰুকে দেখিবলৈ পাব। আপোনালোকে বাৰু সুকন্যা ৰাজগুৰুৰ অভিনয় চাই কেনেকুৱা পায় কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। এইফালে ৰাহিয়ে বাৰে বাৰে জোনাকীক ঘৰৰ পৰা ওলাই যাবলৈ কৈ থকাত অৱশেষত জোনাকীয়ে ঘৰৰ পৰা ওলাই গৈ ভাড়াঘৰ এটিত থাকিবলৈ লয়। আৰু এই কথাত নীলৰ কামত মন নবহা হয়। এতিয়া বাৰু নীলে জোনাকীক ঘৰলৈ উভতাই লৈ আহিব নেকি? সঁচাকৈ মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন বাৰু মমতা ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈছে কমেণ্ট বক্সত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।